বিশ্ব খনিকৰক পূজা অৰ্চনা আৰক্ষীৰ জীৱন সম্পত্তিৰ দায়িত্বত নিয়োজিত আৰক্ষীৰ আৰাধনা বাবা বিশ্বকৰ্মাৰ পূজাৰ বিশাল আয়োজন আৰক্ষী বাহিনীৰ চাউনিত পুৰোহিতৰ মন্ত্ৰোচ্চাৰণ আয়তীৰ নাম প্ৰসংগ হোমযজ্ঞৰে আধ্যাত্মিকতাৰ পৰিৱেশ বীৰবাৰীত থকা আৰক্ষী আয়ুক্তালয়ৰ কেম্পাছত পুলিচ ৰিজাৰ্ভত চলিছে অস্ত্ৰ পূজা আৰক্ষীৰ পূজা আৰু প্ৰতি বছৰে আমি দেখিবলৈ পাওঁ যে বিশ্বকৰ্মা পূজাৰ এই ক্ষণতে গুৱাহাটী মহানগৰীৰ মাজমজিয়াত থকা পুলিচ ৰিজাৰ্ভত উখল মাখল পৰিৱেশৰ মাজেৰে বিশ্বকৰ্মা পূজাখনি আয়োজন কৰা হয় আৰু এইবাৰো যন্ত্ৰৰ দেৱতা বিশ্বকৰ্মাৰ ইতিমধ্যে পূজা আয়োজন কৰা হৈছে। প্ৰতিটো উৎসৱ পূজা আয়োজন কৰা গুৱাহাটী আৰক্ষীৰ এইবাৰৰ এয়া শ্ৰী শ্ৰী বিশ্বকৰ্মা পূজা আয়োজন প্ৰতি বছৰৰ দৰে এইবাৰো ব্যতিক্ৰম নহ'ল যন্ত্ৰৰ দেৱতাগৰাকীৰ পূজাভাগ মূৰ্তিৰ কাষতে পৰিপাতিকৈ সজাই ৰখা হৈছে মাৰণাস্ত্ৰ আৰক্ষীৰ সাৰথি অস্ত্ৰ আজি পুলিচ ৰিজাৰ্ভৰ প্ৰৱেশদ্বাৰটো সজাই ৰখা হৈছে এনেকৈ পুলিচৰ পূজাৰ বিশেষত্ব এটা আছে যে বিশ্বকৰ্মাই যিহেতু বিশ্বব্ৰহ্মাণ্ডখন সৃজন কৰিছে বুলি মানে বনাইছে বুলি আমি বিশ্বাস কৰোঁ গতিকে ইয়াত আপোনালোকে প্ৰতিমাৰ লগত দেখিব অস্ত্ৰ আছে আমাৰ বন্দুক লগত দিছে গতিকে অস্ত্ৰ পূজাও এফালৰ পৰা ইয়াত হৈছে আমি বিশ্বকৰ্মাৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ যাতে আমাক সাহস দিয়ক আমাৰ সকলোকে আশীৰ্বাদ দিয়ক যাতে আমাৰ যি কৰ্তব্য মানুহৰ জীৱন আৰু সম্পত্তি নিৰাপত্তা দিয়াৰ তাত যাতে আমি সফল হ'ব পাৰোঁ নেদেখা জনাৰ ওচৰত সেৱা ল'লে আৰক্ষী আয়ুক্তই বিশ্ব খনিকৰ বিশ্বকৰ্মা ভগৱানৰ আশীষ বিচাৰি এয়া সপত্নীক দিগন্ত বৰা আন আন ঠাইৰ দৰেই দিনজোৰাকৈ পূজাৰ আয়োজন গুৱাহাটীৰ আৰক্ষী চাউনিত আৰক্ষীৰ লোকসকল কৰ্তব্যত ব্যস্ত থাকে যদিও তেওঁলোকৰ পৰিয়ালৰ সকলো সদস্য মিলি আৰু আৰক্ষীৰ যিসকল সেইদিনা কৰ্তব্যত নাই তেওঁলোকে মিলি ধুমধামেৰে প্ৰতিটো উৎসৱ পালন কৰে পূজাৰ শেষত খিচিৰিৰ জুতি ল'লে আৰক্ষীয়ে মাৰণাস্ত্ৰৰ সৈতে দিন কটোৱা আৰক্ষীয়ে আজি এনেদৰে সেৱা ল'লে প্ৰভু বাবা বিশ্বকৰ্মা গুৱাহাটীৰ পৰা দীপাংকৰ দাসৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ